তুমি বুজি পাও ফ্ৰেণ্ডছ শাৰদীয় দুৰ্গা পূজাৰ সকলোকে শুভেচ্ছা জনাইছোঁ আজি মই যিটো পাৰ্ট দেখাইছোঁ এইটো হৈছে কাৰ পৰখ জুবিনদাৰ যিটো লাইভ ভাৰ্চন আছে প্ৰিয়াংকুৱে বজাইছে তো সেইটো গীতটো লিড পাৰ্টটো কেনেকৈ বজাব লাগে মই সেইটো দেখাই দিছোঁ মেইন স্কেলটো হৈছে আমাৰ ডি মাইনৰ তো লিড পাৰ্টটো হৈছে আমাৰ মই জেনেৰেলি ডি মাইনৰ ইয়াতে বজাওঁ মই বজাইছোঁ 12 নম্বৰ ফ্লেটত ডি তাৰপিছত এফ ই ইটো মডিউলেশ্যন কৰিব লাগিব ডিটো ডাবল ষ্ট্ৰক তাৰপিছত নেক্সট ডি কি বস্তু ডাবল বজাইছে জি থাৰ্ড ষ্ট্ৰিং জি নটটো পুল কৰিছে পুল কৰি নমাই নানানে ফ'ৰ্থ ফিংগাৰটো ছেকেণ্ড ষ্ট্ৰিং ছেকেণ্ড ষ্ট্ৰিঙৰ 13 ফ্লেটত ইউজ কৰিছোঁ হ'ল তাৰপিছত নেক্সট আৰু এইখিনি বজাইছোঁ আছে E not 7 number fret A third string C again A that's C পড়া আমার on right hand में यूज करना है আমার on করলে হল তাৰপিছত D E F G A S R C D E F এলাকে তাৰপিছত C F4 পৰা স্লাইড কৰিলে হ'ল A লৈকে স্লাইড কৰি G হ'ল নেক্সট পাৰ্টটো আছে এইখিনি পাৰ্ট হৈছে A C থাৰ্ড ষ্ট্ৰিং আৰু ছেকেণ্ড ষ্ট্ৰিঙত বজাই আছোঁ এইটো A C D
টেপিংটো হ'ল 18 নম্বৰ ফ্ৰেট, এইটো 18 নম্বৰ ফ্ৰেট, 18 নম্বৰ ফ্ৰেটত টেপিং হ'ব আৰু এইটো হ'ল চি আৰু ডি নটটো সামৰণ হ'ব। এইটো টেপিং কৰোঁতে F E F E D E F তাৰপিছত C C G G পৰা A লৈকে স্লাইড এগেইন G এইটো F ৰ পৰা G লৈকে সামৰণ কৰি E F F ৰ পৰা G লৈকে সামৰণ তাৰপিছত E C G C G তাৰপিছত নেক্সট B ফ্লেটৰ পৰা B ফ্লেট C B ফ্লেট D পৰা C পৰা D লৈকে স্লাইড C হোল্ড তাৰপিছত চেম পেটাৰ্ণ D পৰা D C D D পৰা স্লাইড E লৈকে তাৰপিছত D হোল্ড তাৰপিছত তাৰমানে D E F G 1 টোন পুল সেম আগৰ হিট পেটাৰ্ণ নিচিনা একে পুল কৰি ফোর্থ ফিঙ্গার টু সেকেন্ড স্ট্রিং 13 ফ্রেটত স্ট্রোক করলা তাৰপিছত আমি আগৰ এই পেটাৰ্ণটো আহি যাব one tone third string to third finger di pull korli the fourth string to fourth finger di second string to 13 number fretত stroke kori F E hobo second last portion to মই এটা বুজাইছো স্ট্রিং টু মিউট করছো এই প্লাম তো যে আছে প্লামে মিউট করছো স্ট্রিংস টু তো আজিৰ ভিডিওটো এইখিনি আছিল ভিডিওটো ভাল পাইছে লাইক শেয়ার সাবস্ক্রাইব যিমান পাৰে কৰিব নেক্সট ভিডিওটো আৰু তেওঁলোকে জানিবলৈ চেষ্টা কৰিম আৰু মোৰ ৱেবছাইট guitarlearningsource.com বুলি মোৰ এটা ৱেবছাইট আছে তাত আপোনালোকে মোৰ জেম ট্ৰেক এইটো গানটোৰ জেম ট্ৰেকটো মই দি দিম আপোনালোকে তাত প্ৰেক্টিছ কৰিব পাৰিব মোৰ ৱেবছাইটত দিয়া আছে তো আপোনালোকৰ সেই লিংকটো চেক আউট কৰিব থ্যাংকস ফৰ ৱাচিং হেভ এ নাইস ডে